নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ এই চেনেল নলেজ বুষ্টাৰলৈ। আপোনালোকক সকলোৱে আমিতো এতিয়া নতুন নতুন কথাৰে শিকিব পাৰিম এই চেনেলত। কণীটো আমি সদায় চবেই খাওঁ। এইকেইদিন লকডাউনত আমি চবেই বইল কৰি ষ্টেটাছো দি আছোঁ যে বইল কণী। চমনি কৰিলোঁ অকণমান। আমি জানোনে কণী কণী বাৰু কেঁচাতে পনীয়া, কিন্তু বইল কৰিলে যে গোটা হৈ যায় কিয় বাৰু আমি জানোনে? জানিছোঁ জানো, আমি কেতিয়াবা ভাবি জানো চাইছোঁ যে কণীবোৰ কিয় এনেকুৱা কেঁচা কণী পনীয়া আৰু বইল কণী হ'ল গোটা। কণীৰ বগা অংশ অৰ্থাৎ এগ হোৱাইট 90% পানী আৰু 10% প্ৰটিনেৰে ভৰপূৰ হৈ থাকে। যিহেতু কণীবোৰ এমাইনো এচিডৰ সমষ্টি অৰ্থাৎ এমাইনো এচিডৰ চেইন হিচাপে থাকে, যেতিয়া আমি পানী কণীবোৰ গৰম কৰোঁ তেতিয়া সেই এমাইনো এচিডৰ পৰা প্ৰটিনবোৰে ইমান এটা এনাৰ্জি পাই যায় যাতে সিহঁতি আঁতৰি আহে আৰু নিজৰ মাজতে অৰ্থাৎ প্ৰটিনৰ মাজতে কিছু বনছত সেই পানীবোৰ বাহিৰলৈ ওলাই আহে, যাৰ বাবে কণীটো টান হৈ পৰে। তেতিয়াই আমাৰ কণীটো খাবলৈ ৰেডি হয় আৰু টান হৈ আমাৰ খাবলৈ সোৱাদময় হৈ পৰে। যদি ভিডিঅ'টো চাই ভাল লাগিল অৰ্থাৎ নতুন এটা কথা শিকিবলৈ পালে, তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু নতুন নতুন ভিডিঅ' পাবলৈ কমেণ্ট কৰিব, জনাব যে কেনেকুৱা পালে ভিডিঅ'টো। ধন্যবাদ।